হাই, পুনৰবাৰ সকলোকে স্বাগতম জনালো কাবেৰিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আৰু এটা মানে ৰাইজৰ ডিমাণ্ড বুলিয়ে ক'লো, ৰাইজৰ ডিমাণ্ড আছিলে যে এটা মই চেলেঞ্জিং ভিডিঅ' বনাব লাগে, আৰু বহুত দিন চেলেঞ্জিং ভিডিঅ' বনোৱা নাছিলোঁ। আৰু যিখিনি মোৰ ভিউৱাৰ্ছ আৰু ছাবস্ক্ৰাইবাৰ হয় তেখেতসকলে মোক জনাইছিলে যে মই বহুত দিন চেলেঞ্জিং ভিডিঅ' দিয়া নাই, আৰু হয়ো বহুত দিন দিয়া নাছিলোঁ। মাজতে এটা দিলোঁ চেলেঞ্জিং ভিডিঅ', কিন্তু ফুড চেলেঞ্জিং দিয়া নাছিলোঁ, মাজ বহুত দিনে হ'ল দিয়া নাই। আৰু মোৰ লগত ফুড চেলেঞ্জিঙৰ কাৰণে মোৰ পাৰ্টনাৰ আছে, মোৰ বেটী, আৰু সদায় জিকি থাকে, সদায় জিকি থাকে, তাইয়ে জিকে। আৰু আজি চেষ্টা কৰোঁ যদি মই কিবাকৈ জিকি যাওঁ। সেই গতিকে ভাবিছোঁ যে বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ, মানে চেলেঞ্জটো আৰম্ভ কৰোঁ, মা বেটীৰ চেলেঞ্জ। আৰু কি কি আছে আপোনালোকক অলৰেডি মানে এবাৰ প্ৰথমতে দেখুৱাই দিওঁ, আৰু তাৰপিছত আমি আমাৰ কি কৰিম, চেলেঞ্জটো ষ্টাৰ্ট কৰিম। আৰু আজি আমাৰ চেলেঞ্জিং ভিডিঅ'ত আছে ফুচকা পাহ আৰু দু পানীটো, এইফালে আছে মমোৰ চুপ, এইফালে আছে মমো, এইফালে আছে মচলাটো ফুচকাত যিটো লগায়, আৰু এইফালে আছে ভৰ ভৰকৈ ফুচকা। আৰু এতিয়া বেছি দেৰি নকৰোঁ, আমাৰ চেলেঞ্জটো আমি কি কৰিম, টিং টং আৰম্ভ কৰি দিম। আৰু মই জিতকা তাজ নেহি, ই জিত কি তাজটো তাই ল'ব, আৰু মই হাৰ কি কি হ'ব এইটো দেখা যাব কি হয়, এতিয়া কি হ'ব দেখা যাব। প্ৰাইজ চাইজ নাই নেকি, আমাৰ আছে নেকি প্ৰাইজ? নাই, কাৰণ জানোৱেতো মোৰ হাতৰ পৰা যাব প্ৰাইজ দিলেও। চাই লওঁ, আচ্ছা আচ্ছা আমি চাই লওঁ। আৰু তেতিয়ালৈ কি হ'ল, বহুত দেৰিৰ পৰা আমি কথাই কৈ থাকিলোঁ নেকি, আমাৰ চেলেঞ্জটোৰ পিনে আমি আগবাঢ়োঁ। এতিয়া বেছি দেৰি নকৰোঁ, আমি আমাৰ চেলেঞ্জটো আৰম্ভ কৰোঁ। আৰু তাৰে আগতে কেমেৰা চেমেৰা ঠিক কৰি লওঁ, ধুনীয়া কৰি লওঁ, যাতে আপোনালোকে ভালকৈ দেখা পায়, আৰু ন' চিটিং হা। আৰু এটা কথা এইটো কৈ দিওঁ যে ভিডিঅ'টো আমি আনকাট হ'ব, নাকাটো, যেনেকৈ আছে সেনেকৈ দেখুৱাই দিম। ইফালেৰে যদি খাওঁতে আমাৰ জোল চোল বৈও যায় সেইখিনিও দেখাই দিম, ফুচকা চুচকা যদি ভাঙিও যায় সেইও দেখুৱাই দিম, গোটেইখিনি মোৰ তৰফত দেখুৱাই দিম। নাকাটো, আনকাট ভিডিঅ' হ'ব। আৰু তেতিয়া আপোনালোকে কি কৰিব লাগিব, ভিডিঅ'টো চাই থাকিব লাগিব স্কিপ নকৰাকৈ। আৰু আমি এতিয়া মা বেটী দুয়ো বহি ল'লোঁ ধুনীয়াকৈ, আৰু বেছি দেৰিও নকৰোঁ, কাৰণ নহ'লে ঠাণ্ডা হৈ যাব, আৰু ঠাণ্ডা হৈ গ'লে খাই ভাল নালাগিব, গৰমে গৰমে খাই ভাল লাগে। অলৰেডি অলপ ঠাণ্ডা হৈছে। আৰু আমাৰ কেনেকুৱা হ'ব, ইয়াতে আছে আমাৰ ম'ম'জ, ইয়াতে চাৰিটা আছে, চিকেন ম'ম', মেয়নিজ, চচ, এই যি যি চচ থাকে আৰু। আৰু এই প্লেটখনতো আছে চেম, আৰু ম'ম'জকেইটা ডাঙৰ ডাঙৰ হয় দেই, আৰু এয়া হোমমেড নহয়, এইটো ৰেডিমেড হয়, মানে ৰেষ্টুৰেণ্টৰ পৰা অনা গৈছে। আৰু এইফালে আছে গোলগাপ্পা, ঘৰতে বনোৱা, মানে পাপৰটোতো আজিকালি পায়েই আৰু। তাৰপিছতে এয়া টেঙাৰ পানীটো, ঘৰতে বনোৱাই হৈছে এইটো মচলাটো, ৰেডিমেড মচলাৰ লগতে। আৰু ইয়াৰ ফুচকাৰ ভিতৰত দিয়াৰ কাৰণে আলুৰ মচলাটো। আৰু এই সকলোখিনি আমি এতিয়া কি কৰিলোঁ, মা পিটি ৰেডি কৰি ল'লোঁ। আৰু এতিয়া আমি বেছি দেৰি নকৰোঁ, আমি আমাৰ চেলেঞ্জটো আৰম্ভ কৰোঁ। আৰু আৰম্ভ কৰাৰ কাৰণে আপুনি শুৰুৱাতটো কৰি দিয়ক, কৈ দিয়ক, ওৱান টু থ্ৰী ষ্টেট গ' অ'কে, ফাৰ্ষ্ট কিহেৰে আৰম্ভ কৰোঁ, মই এইটোকে কৰোঁ বাৰু। অঁ, এইখিনিতে এটা কথা হৈ গ'ল, এক মিনিট, ষ্টপ ষ্টপ, আমাৰ ইয়াতে কিমানটা আছে গোলগপ্পা তুমিও কাউণ্ট কৰা নাই, চৰি চৰি, আমি ইয়াতে কাউণ্টে কৰা নাই, ওকে ফটাফট কৰি লওঁ, পাঁচ, দহ, দহ নেকি, এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, সোতৰ, ওঠৰ, ঊনৈছ, বিছ, একৈছ, বাইছ, টুৱেণ্টি টু, টুৱেণ্টি টু গোলগপ্পা আছে। ইলেভেন ইলেভেন যাওঁ, আকৌ ভনী ল'লোঁ ওলাব পাৰে বুলি, বাইছটা আছে গোলগপ্পা। আৰু এতিয়া আমি আমাৰ চেলেঞ্জটো আৰম্ভ কৰি দিওঁ।
বহুত টেষ্টি টেষ্টি হয় কি নহয় এইটো বহুত ডাঙৰ গত নহয় মই কিমানটা খাই আছিলোঁ মই কাম কৰি আছিলোঁ সেইকাৰণে তোমাক এইকেইটা দি দিলোঁ ফুৰিয়ে গ'ল মমোজকেইটা আছে মমোজটো বহুত বঢ়িয়া মমোকেইটা ধুনীয়া ধুনীয়া বনাইছে আৰু প্ৰতিবাৰৰ নিচিনাকৈ আমাৰ ফুড চেলেঞ্জিং ভিডিঅ'টোত মই হাৰৰ মুকুটটো পিন্ধি ল'লোঁ মই হাৰি গ'লোঁ আৰু উইনাৰ হ'ল এখেন কংগ্ৰেচুলেশ্যন আৰু মই নোৱাৰোঁ এই দুটা খাবলৈ পিছত এই খাব পাৰিব এই বা বাবুৱে কোনোবাই খাব আৰু নষ্ট নকৰোঁ
খাদ্য নষ্ট কৰিব নাপায়। এই দুটা এনেকৈ থাকিব, ভালকৈ ধুই দিম। আৰু বহুত খাইছিলোঁ চেলেঞ্জিং ভিডিঅ'টোতে নচা পেটত বোলে জাগা আছে, তলে লেগিছ খুচি মে হৰ ধৰ আছে, খালে খালে বেটি খালে। আৰু খোৱা মোজে খোৱা। আপোনালোকে এতিয়া দেখিলে কি হ'ল ৰিজাল্টটো, হাৰিলোঁ। আৰু লগতে আজিৰ চেলেঞ্জিং ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে গাড়ী আহিব, যদি আৰু এটা আহিব। যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যিসকলে চেনেলটোলৈ প্ৰথমবাৰ কাৰণে ভিডিঅ' চাবলৈ আহিছে, যাওঁতে ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি থৈ যাবলৈ। ছাবস্ক্ৰাইবটো একেবাৰে বিনামূলীয়া হয়, কোনো ধৰণৰ চাৰ্জ নালাগে। আৰু লগতে অলটো ক্লিক কৰি দিব যাতে মই আগলৈকে আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবিলাক অতি সোনকালে পায়। আজিলৈকে ইমানতে দিছোঁ, বাই বাই বাই।